হেল্ল' বন্ধু বান্ধৱীসকল কেনে আছে আজি কি ৰেচিপি আনিছো নিশ্চয় ধৰিব পাৰিছে তেন্তে বলক ৰেচিপিনো কিহৰ পিছত জানিম আগতে বনাই লওঁগৈ ইয়াত মই লৈছোঁ একাপ চেনি এইখিনি গুড়ি কৰি ল'ব পাৰে মই গুড়ি কৰা নাই গুড়ি নকৰাকৈ লৈছোঁ চেনিখিনি যিকোনো এটা নিৰ্দিষ্ট পাত্ৰ লৈ ল'ব মই ইয়াত এই কাপটোৰ জোখতে বাকীবোৰ বস্তু ল'ম আৰু ইয়াত লৈছোঁ একাপ গুড়ি গাখীৰ মিল্ক পাউডাৰ কাপ একেটাই যিটো কাপেৰে মই চেনি লৈছিলোঁ একাপ মিল্ক পাউডাৰ দিলোঁ ইয়াত আৰু এইখিনি চেনি আৰু গাখীৰখিনিৰ লগত এতিয়া ইয়াত আমি মিহলাম পনীৰ মই ঘৰত বনোৱা পনীৰ লৈছোঁ পনীৰৰ সলনি চানা ল'বও পাৰে আৰু এই পনীৰখিনি এতিয়া ইয়াত দি মিহলাই এইখিনি দেখিছেনে বাৰু এয়া হৈছে 250 গ্ৰাম পনীৰৰ কিনা পনীৰো দিব পাৰে আৰু নহ'লে ঘৰত যদি চানা আছে গাখীৰৰ সেই চানাও দিব পাৰে পনীৰখিনিকে ইয়াত মিহলাই দিম পনীৰখিনি মিহলাই দিলোঁ আৰু ইয়াত দিছোঁ মই সুগন্ধিৰ কাৰণে কেওৰা মোৰ ভাল লাগে কাৰণে গোন্ধটো দিছোঁ আপোনালোকে কেওৰাৰ সলনি ইলাচি গুড়ি দিব পাৰে বা যিকোনো আন ফ্লেভাৰো দিব পাৰে আৰু এই গোটেইখিনি বস্তু আমি ভালদৰে এতিয়া পিচি ল'ম কিন্তু এটা কথা পানী বা গাখীৰ একো নিমিহলাব আৰু পিছাৰ পাছত দেখিছেনে এনেকুৱা হয় অকণমান থেপথেপীয়া হয় বস্তুটো আৰু এইটোৱে হৈছে আমাৰ মিঠাই হয় আজি মিঠাই ৰেচিপি বনাইছোঁ আৰু কোনো ধৰণৰ জুই ইয়াত ব্যৱহাৰ কৰা নহয় এতিয়া মই লৈছোঁ এখন ইয়াত মই সানি ল'ম অকণমান ঘি ট্ৰে বা প্লেট যিকোনো বাচন এটা ল'ব আৰু সেইটো বাচন অকণমান ঘিৰ সানি ল'ব অকণমান মই বাদাম লৈ লৈছোঁ অলপমান একেবাৰে অপশ্যনেল হয় যদি ইচ্ছা কৰি দিব পাৰে যদি ভাল নাপায় আপোনালোকে বাদাম নিদিলেও হ'ব বাৰু এইবিলাক ট্ৰেখনত মই ভালদৰে ঘিখিনি সানি লৈছোঁ আৰু ঘিখিনি সনাৰ পাছত ইয়াত এতিয়া দিম যিখিনি মিশ্ৰণ আমি বনাই থৈছিলোঁ সেই মিশ্ৰণখিনি ইয়াত দি দিম এয়া মই ল'লোঁ প্ৰথম এচামুচ যিহেতু অকণমান আঠা জাতীয় হয় গতিকে অলপমান লাগি ধৰে জাৰটো কোনো কথা নাই গোটেইখিনি ভালদৰে সামৰি এইদৰে দি দিব খাবলৈ খুবেই সোৱাদ হয় এবাৰ বনাই চাবচোন আৰু কেনে এটা জনাব এইখিনিতে আপোনালোকে বিশেষ অনুৰোধ যদি আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাইছে এইটো চেনেললৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব যিসকল নতুন তেখেতসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব এইদৰে চামুচৰ পিছফালখন দি এইখিনি সমান কৰি দিব কিমান শকত কৰিব খোজে এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব মই ইমানখিনি ৰখাটো বিচাৰিছোঁ আৰু এইদৰে মই এইখিনি সমান কৰি দিছোঁ গাৰ্নিছৰ কাৰণে ব্যৱহাৰ কৰিম এতিয়া মই আলমণ্ডছ একেবাৰে অপশ্যনেল আপোনালোকে যদি বেয়া পায় নিদিলেও হ'ব নিদিলেও কোনো কথা নাই কিন্তু দিলে দেখাত ধুনীয়া হয় আৰু বাদামটো মুখত লাগিলে খাবলৈ বৰ সোৱাদ হয় এইখিনি দি দিলোঁ গাৰ্নিচিঙৰ কাৰণে সৌন্দৰ্যৰ কাৰণে আৰু এতিয়া আমি এই গোটেই মিশ্ৰণটো ৰাখিব লাগিব প্ৰায় 3 ঘণ্টাৰ কাৰণে ফ্ৰিজত 3 ঘণ্টাৰ পাছত চাম আমাৰ মিঠাই দেখিছিলে বাৰু বহুত পাই হৈছে এই মিঠাইটো খাবলৈ অকণমান বিকট হয় অলপ ষ্টিকি হয় কিন্তু খুবেই সোৱাদ এবাৰ বনাই চাব অকণমান চুগাৰ লাগি গৈছে কিন্তু চুগাৰ চাফা কৰি দিওঁ আৰু এইদৰে মাজে মাজে কাটি দিওঁ আশা কৰি ভিডিঅ'টো আপোনালোকে ভাল পাব মিঠাইটো বনাই ভাল পাব আকৌ কৰিছোঁ যদি মই চেনেলটো প্ৰথম আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব যদি ভিডিঅ' চাই ভাল পায় শ্বেয়াৰ কৰিব নিজৰ বন্ধু বান্ধৱীসকলক আপোন জনাওক আৰু কমেণ্টত লিখিব নিশ্চয় ভাল পালে বেয়া পালে এয়া আমাৰ ঘিউ গাখীৰৰ মিঠাই বিনা জুইৰে বনাই তৈয়াৰ হৈ গ'ল খুব সহজে হয় সোনকালে হয় গেছ ব্যৱহাৰ নকৰাকৈ বনাব পাৰি কম সময়ৰ ভিতৰত এতিয়া মই এখন প্লেটৰ পিছতে থৈ দিছোঁ আজিলৈ আহিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে নতুন ৰেচিপি লৈ তেতিয়ালৈ বনাওক খাওক খুৱাওক আৰু সুস্থ থাকক আজিলৈ আহিছোঁ